Hi friends, welcome back to my channel. This is Sivajani's Vlogs. Point of Sani Punata, not on video, I'm not going to look at it. Hi friends, I'm going to go to the university. I'm going to start the vlog. I'm going to start the vlog. আৰু বহুতৰে মনত প্ৰশ্ন হ'ব পাৰে কি কামত গৈছে মই কিবা এটা অফিচিয়েল কাম আছিল হে কাৰণে আহিছো হয়তো খুব ভাল না লাগিব আপোনালোকক ভিডিঅ' ভিতৰত হে কাৰণে নাই কোৱা এয়া সব ভিতৰ পৰা মই দেখাইছো ইমান ধুনিয়া এয়া সব নিজে চাই লওক মই নো কি কম ভিতৰ ভাগ মই অকণমান অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো এবিলাক সবচোন বিয়াতে নীট এণ্ড ক্লিন কে ৰাখিছে আৰু বহুত ধুনিয়া কে ৰাখিছে সব এই পার্টটো মোৰ বিয়াতে ভাল লাগিলে ইয়াতে কেবাটাও ভিডিও মই শর্ট ভিডিও বনাইছিলোঁ আৰু এইবিলাক বাহিৰলে অকণমান দেখাই দিছোঁ ইয়াৰ ওপৰৰ পৰা দেখাই দিছোঁ আপোনালোকক এতিয়া ৰিচেপশ্যনৰ ফ্ৰণ্টত বহি আছোঁ তাতে মোৰ অলপ কাম আছিলে কামখিনি কৰিব দি পেলাই বহি আছোঁ আৰু অকণমান ৰেকৰ্ডো কৰিছোঁ বিয়াতেই ধুনীয়াখন ইউনিভাৰ্চিটি হয় যিসকলে আধাতে পঢ়া সামৰিছে তেওঁলোকে ইয়াতে আহি বা ইয়াতে এডমিশ্যন লৈ শিক্ষা কমপ্লিট কৰিব পাৰে তেওঁলোকে KKHSOU আণ্ডাৰত এখন মেইন ইউনিভাৰ্চিটি হয় বাকী কলেজবিলাকৰ আণ্ডাৰতো KKHSOU ষ্টাডি চেণ্টাৰ থাকে তাতে আপোনালোকে শিক্ষা ল'ব পাৰে আধৰুৱা শিক্ষাবোৰ তেনেকৈ কমপ্লিট কৰিব পাৰে এতিয়া হয়তো বহুতৰে মনত প্ৰশ্ন হ'ব পাৰে কেনেকুৱা ধৰণৰ কোৰ্চ ইয়াতে কৰিব পৰা যায় ইয়াতে আপোনালোকে ডিগ্ৰীটো কৰিব পাৰে ছায়েন্সক বাদ দি কৈছোঁ দেই ছায়েন্সত যিহেতু প্ৰেক্টিকেল থাকে মই যিমান দূৰ জানো বিকম কৰিব পাৰে আৰু বি এটো কৰিব পাৰে লগতে এম এটো কৰিব পাৰে আপোনালোকে আৰু ইয়াতে কিছুমান ডিপ্ল'মা চাৰ্টিফিকেটো পোৱা যায় মাছ কমিউনিকেশ্যন কৰিব পাৰে ইয়াতে বিভিন্ন ধৰণৰ কোৰ্চেছ আৰু ডিপ্ল'মা চাৰ্টিফিকেট আপোনালোকে এখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত ল'ব পাৰে এখন এখন গভমেণ্ট ইউনিভাৰ্চিটি হয় আপোনালোকে ষ্টাডি চেণ্টাৰত গৈ খবৰ কৰিলেই হ'ব ভিডিঅ'টো ৰেকৰ্ড কৰিবৰ সময়ত যিখিনি মনত পৰিছে সেইখিনি আপোনালোকক জনাই দিছোঁ এতিয়া গৈ আছোঁ আপোনালোকে ভিডিঅ'টো দেখি অনুমান কৰিব পাৰিছে দূৰৰ ধুনীয়া পাহাৰবোৰ আৰু খেতি পথাৰবোৰ চাই চাই যাবলৈ পাই মোৰ বিৰাটেই ভাল লাগিছে সেইকাৰণে মই দিনৰ জাৰ্ণি খুবেই বেছিকৈ ভাল পাওঁ আৰু ৰাতি যিহেতু একোৱে দেখি নাপাওঁ সেইকাৰণে দিনতে ঘৰলৈ আহিবলৈ সিদ্ধান্ত ল'লোঁ আৰু এয়া ধুনীয়াকৈ পাহাৰ দূৰৈ আকাশখন আৰু খেতি বাতিবোৰ উপভোগ কৰি কৰি আহি আছোঁ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু যদি ভাল লাগিলে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কোনোবাই যদি KKHSOU ইউনিভাৰ্চিটিখন চাব বিচাৰি আছিলে তেনেহ'লে তেওঁলোকক শ্বেয়াৰ কৰি দিব থেংক ইউ ছ' মাছ আজিলৈ আহিছোঁ বাই বাই লাভ ইউ